সুদূৰ অষ্ট্ৰেলিয়াৰ পৰা আহি অসমত অস্থি বিসৰ্জন বিদেশী মহিলাৰ সম্পূৰ্ণ হিন্দু ৰীতি নীতিৰে মহাবাহু ব্ৰহ্মপুত্ৰত অস্থি বিসৰ্জন। সুদূৰ অষ্ট্ৰেলিয়াৰ পৰা আহি পিতৃৰ অস্থি বিসৰ্জন দিলে মহাবাহু ব্ৰহ্মপুত্ৰত। সম্পূৰ্ণ হিন্দু বিধি অনুযায়ী পুৰোহিত লৈ ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ পাৰত অস্থি বিসৰ্জন দি পিতৃৰ শেষ ইচ্ছা পূৰণ কৰিলে অষ্ট্ৰেলিয়াৰ জন কাৰ্নিছে। জন কৰ্নিছ, তেওঁৰ দেউতাক ব্ৰিটিছৰ সময়ত অসমৰ উজনি অসমৰ বিভিন্ন চাহ বাগানত কাম কৰিছিলে। দেউতাকৰ ইচ্ছা আছিলে যে দেউতাক ঢুকোৱাৰ পিছত অসমৰ ব্ৰহ্মপুত্ৰত তেওঁৰ অস্থি বিসৰ্জন দিবলৈ। 1970 চনৰ আশে পাশে অষ্ট্ৰেলিয়ালৈ যায় আৰু দেউতাক প্ৰায় 80 দশকৰ ওচৰত মৃত্যু হয় আৰু হিন্দু নিয়ম মতেই তেওঁ দেউতাকক জ্বলোৱা হয় আৰু সেই অস্থি তেওঁ প্ৰায় 15-20 বছৰ ৰাখি থৈছিলে আৰু দেউতাকে নিৰ্দিষ্ট জেগাটো দেখুৱাই থৈ গৈছিলে যে কোনটো জেগাত কৰিব লাগিব আৰু সেই জেগাটো হৈছিল ডিব্ৰুগড়ৰ নদী পাৰ। ব্ৰিটিছ শাসনকালতে জন কাৰ্নিছৰ পিতৃ কৰ্মৰত আছিল উজনি অসমৰ চাহ বাগিচাত। ডিব্ৰুগড়তে জীৱনৰ অধিকাংশ সময় পাৰ কৰা জনৰ পিতৃয়ে পুৱা গধূলি খোজকাঢ়িছিল ব্ৰহ্মপুত্ৰৰ পাৰত। 1970 চনত জন কাৰ্নিছৰ পিতৃ উভতি গৈছিল অষ্ট্ৰেলিয়ালৈ, কিন্তু পাহৰা নাছিল অসম আৰু ব্ৰহ্মপুত্ৰৰ কথা। ব্ৰহ্মপুত্ৰৰ বালিচৰত পাৰ কৰা মধুৰ স্মৃতিৰ কথা সুঁৱৰিয়েই নিজৰ মৃত্যুৰ পাছত হিন্দু নিয়ম অনুযায়ী অস্থি ব্ৰহ্মপুত্ৰত বিসৰ্জন দিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল জীয়ৰী জন কাৰ্নিছৰ সন্মুখত। আৰু দেউতাকে বেছিভাগ ৰাতিপুৱা আৰু গধূলি সময় সেই নদী পাৰতে সময় পাৰ কৰিছিলে আৰু তেওঁলোকে সেই জেগাটো স্পষ্টকৈ GPSত লোকেট কৰি পেলাই হিন্দু নিয়ম মতে বিসৰ্জন কৰি পেলাই তেওঁলোক ডিব্ৰুগড় এয়াৰপৰ্টৰ পৰা তেওঁলোক দিল্লীলৈ ৰাওনা হয়। অৱশেষত পিতৃৰ অস্থি লৈ অসমত উপস্থিত হয় জন কাৰ্নিছৰ তেওঁৰ স্বামী। অসম তথা উত্তৰ পূবৰ ভ্ৰমণসূচী লৈ উপস্থিত হোৱা জনে ডিব্ৰুগড়ৰ পৰা বিমানেৰে উভতি যোৱাৰ পূৰ্বে পিতৃৰ অস্থি বিসৰ্জন দিয়ে ব্ৰহ্মপুত্ৰত। এগৰাকী অষ্ট্ৰেলিয়ান ব্যক্তিৰ এনে অসম তথা ব্ৰহ্মপুত্ৰৰ প্ৰতি থকা মৰম চেনেহে আপ্লুত কৰি তুলিলে প্ৰতিজন অসমীয়াক। কাজিৰঙাৰ পৰা বিতুপন মাঝি, নিউজ 18 অসম, নৰ্থ ইষ্ট।